কি খবৰ ৰিভিউ আছাম কি জানতা ৰিভিউ আছাম আৰু এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি ভিডিঅ' আৰম্ভ কৰিছোঁ আমি ৱাণ্ডাৰ কাৰ্ছৰ পৰা অটো মাফিয়া ৱাণ্ডাৰ কাৰ্ছ ইয়াত আহিছোঁ আমি এখন ফৰ্চুনাৰৰ ওপৰত এটা ভিডিঅ' বনাবৰ কাৰণে ঠিক আছে এইখন আপোনাৰ লেজেণ্ডাৰ হয় তো এখন বহুতেই বেছি বিখ্যাত গাড়ী আপোনালোক চবে জানে তো ইয়াত গাড়ীখন মানে ইমান বেছি ডাঙৰ হোৱাৰ কাৰণে সদায় ৰিভাৰ্ছ কৰোঁতে বা পাৰ্কিং কৰোঁতে গাড়ীখনৰ পৰা অলপ প্ৰব্লেম হোৱা যায় কেলৈ বহুত বেছি ডাঙৰ গাড়ী হয় তো যোনে বেছি ভালকৈ গাড়ী চলাব নোৱাৰে বা নতুন ড্ৰাইভিং শিকিছে তাৰ কাৰণে এইখন গাড়ী মেনেজ কৰাটো অলপ কমপ্লিকেটেড হৈ যায় অলপ বেছি টাফ হৈ যায় য়েছ ৰিভাৰ্ছ পাৰ্কিং কেমেৰা আছে তো বেক কৰোঁতে পিছফালে কি আছে সেইটো আপোনালোকে দেখা পাব বাট এক্সট্ৰা ছেফটি হ'লে কিনো বেয়া ন তো এইখনত আপোনাৰ ইনষ্টল কৰা গৈছে 360 ডিগ্ৰী কেমেৰা আৰু লগতে যোনটো আমাৰ ইমান ডাঙৰ গাড়ীবোৰত নৰ্মেলি যোনটো আমাৰ প্ৰব্লেম আমি ভিতৰত এটা প্ৰব্লেম পাওঁ যোনটো হৈছে অডিঅ' প্ৰব্লেম মানে আমি বেছটো ইমান ছেটিছফাইড নাপাওঁ বিকজ ইমান ডাঙৰ আপোনাৰ দৰ্জাৰ পেনেলবোৰ ইমান ডাঙৰ হয় হল' স্পেচ হয় তো তাৰ কাৰণে আমি ইমান ছেটিছফাইড বেছ নাপাওঁ তো ইয়াত এটা সৰু মানে ফ্ৰেণ্ডলি বাজেট ফ্ৰেণ্ডলি চলিউশ্যন এটা কৰা হৈছে যোনটো হৈছে যে এইখন গাড়ীত আপোনাৰ এটা বেছ টিউবো ইনষ্টল কৰা গৈছে তো আগতে মই আপোনালোকক 360 ডিগ্ৰী কেমেৰা প্লেচমেণ্টটো দেখাই দিওঁ তো 360 ডিগ্ৰী কেমেৰাৰ মানে ফ্ৰণ্টত যোনটো ফাৰ্ষ্ট আপোনাৰ কেমেৰা মই দেখাম সেইটো আপোনাৰ ফ্ৰণ্টৰ কেমেৰাটো হয় এইটো আপোনালোকে চাব পাৰে ইয়াত আপোনাৰ ফ্ৰণ্টৰ কেমেৰাটো এইডোখৰত ইনষ্টল কৰা গৈছে একদম ডেড চেণ্টাৰ পূৰা টয়'টাৰ এই লগোটোৰ লগত একদম চেণ্টাৰ ফ্ৰণ্টত ইনষ্টল কৰা গৈছে দেন আপোনাৰ এটা কেমেৰা হৈছে এইটো যোনটো আপোনাৰ লাগিছে ৰাইট ছাইডৰ ড্ৰাইভিঙৰ মানে ORVMৰ তলত আৰু থাৰ্ড কেমেৰাটো আপোনাৰ লাগিছে যোনটো লেফ্ট ছাইডৰ ড্ৰাইভিং নহয় পেছেঞ্জাৰ ORVM যোনখন আপোনাৰ লেফ্ট ছাইডৰ ORVM হয় সেইখনৰ তলত এটা কেমেৰা লাগিছে আৰু এটা কেমেৰা আপোনাৰ ইনষ্টল হৈছে গাড়ীখনৰ পিছফালে অবভিয়াছলি পিছফালেতো কেমেৰা লাগিব তো এইটো আপোনাৰ পিছফালে এটা কেমেৰা ইনষ্টল কৰা গৈছে আচ্ছা এস্থেটিক এপিলৰ কাৰণে আপোনাৰ ইয়াত যোনটো এইটো ফৰ্চুনাৰ এইটো দেখিছে ন গ্ল' কৰা লগোটো সেই বস্তুটো ইয়াত আপোনাৰ ব্ৰেণ্ডিং মানে এইটো বস্তু চেঞ্জ কৰা গৈছে তো ক্ৰমত থাকে তো সেইটো চেঞ্জ কৰি পেলাই ব্লেক কালাৰৰ মানে পিয়ানো ব্লেক ফিনিছত আৰু এই ফৰ্চুনাৰটো জ্বলে কিন্তু বগা আৰু ৰঙা ৰঙত জ্বলে তো এইকেইটা বস্তু ইয়াত ইনষ্টল কৰা গৈছে এতিয়া মই আপোনাক এবাৰ বুটটো দেখাওঁ বুটত আপোনাৰ বেছ টিউবটো যোনটো আছে সেই বেছ টিউবটো ইয়াতে আছে আপুনি এইটো চাব পাৰে চ' এইটো এটা আপোনাৰ 8 ইঞ্চৰ বেছ টিউব হয় যোনটো ভেক্সট্ৰন কোম্পানীৰ হয় কোম্পানী আপোনালোকে ইয়াত চাব পাৰে ব্ৰেণ্ড নেম তো ভেক্সট্ৰন কোম্পানীৰ ইয়াত এটা বেছ টিউব ইনষ্টল কৰা গৈছে চাউণ্ড চেকটো আপোনালোকক অকণমান দেৰিত দেখাই আছোঁ মানে মই শুনাই আছোঁ যে আপোনাৰ বেছ টিউব ইনষ্টল কৰাৰ পিছত গাড়ীখনৰ চাউণ্ডটো কেনেকুৱা হৈ যায় তো এইটো বন্ধ তেতিয়ালৈকে মই আপোনাক ভিতৰত বহি পেলাই 360 ডিগ্ৰী কেমেৰাটোৰ অকণমান কিছুমান বস্তু দেখাই দিওঁ পাপা এখন ওখ গাড়ী তো এয়া আহি গ'লোঁ আমি ভিতৰত য'ত একদম চাইলেণ্ট হৈ আছে বস্তুবোৰ তো এইটো আপোনাৰ এপেক্স কোম্পানীৰ ইয়াত এণ্ড্ৰইড প্লেয়াৰো লগোৱা গৈছে যোনটো আপোনাৰ এইটো প্লেয়াৰটো দেখিছে এইটোও চেঞ্জ কৰা গৈছে বা চেঞ্জ কৰা যেন লগা নাই ন বিকজ ইয়াত এনেকৈ ছাইডত বাটনছ আছে ফিজিকেল নবছ আপোনাৰ ডাইলছ দিয়া আছে তো এইটো আপোনাৰ এপেক্স কোম্পানীৰ ইয়াত লগোৱা গৈছে তো আমি ফটাফট গাড়ীখন অন কৰি পেলাই এইটো টিপি অন কৰোঁ আৰু অন কৰি পেলাই আমি গাড়ীখনত যোনটো এই ষ্টেৰিঅ'টো হয় এই ষ্টেৰিঅ'টো অকণমান চাওঁ মানে এইটো আপোনালোকে লুকছটো দেখিছে ঠিক আছে চ' এইটো আপোনাৰ এণ্ড্ৰইড ষ্টেৰিঅ'টো হয় তো লগালগ গান বাজিবই লৈছিলোঁ গানটো পজ চ' গানটো মই পজ কৰি দিয়াৰ পিছত এতিয়া আপোনালোকে এইটো ভিউটো চাব পাৰে এইটো আপোনাৰ ইণ্টাৰফেচ হয় যোনটো এণ্ড্ৰইড ষ্টেৰিঅ'টো আপোনাৰ এইটো ইণ্টাৰফেচ হয় মানে আপুনি এনেকুৱা ভিউত পাই থাকিব এইফালৰ পৰা ওপৰৰ পৰা যদি আমি পুল ডাউন কৰোঁ তেনেহ'লে আপোনালোকে ইয়াত কণ্ট্ৰলছখিনি পাব ৱাইফাই বাগেৰা এনেেবল কৰিবৰ কাৰণে ডিচেবল কৰিব পাৰে কানেক্ট কৰিব ডিছকানেক্ট কৰিব সেইখিনি বস্তু আপুনি ইয়াত পাব নাও এই স্ক্ৰীনখনত আপুনি 360 কেমেৰাটো অপাৰেট কৰিব পাৰে ইফ ইউ ক্লিক দিছ বাটন দেন আপুনি কমপ্লিট 360 ভিউটো ইয়াত পাই যাব চ' দিছ ইজ দ্য ৰিয়েৰ ভিউ এতিয়া ভিউটো আপোনালোকে সৰু দেখা পাই আছে যদি ইয়াক ডাঙৰ কৰিব বিচাৰে জাষ্ট আপুনি ডাবল টেপ কৰি দিয়ক আৰু আপোনাৰ ভিউটো ডাঙৰ হৈ যাব তেতিয়া আপুনি কি আৰু ক্লিয়াৰলি বস্তুখিনি দেখা পাব নাও এইটো হৈ গ'ল আপোনাৰ বেক ছাইডৰ ভিউ আপুনি ইয়াত ভিউটো চেঞ্জ কৰিব পাৰে আপুনি ইয়াতো টেপ কৰিব পাৰে এনেকৈ টেপ কৰি পেলাই ফ্ৰণ্ট বা ৰিয়েৰ আপুনি কৰিব পাৰে এইটো ৰিয়েৰ এইটো ফ্ৰণ্ট বা আপুনি এইকেইটা টগলছ ইউজ কৰি পেলাইও কৰিব পাৰে এতিয়া এইকেইটা টগলত এটা স্পেচিয়েলিটি আছে যোনটো মই দেখাম তাৰ আগতে আপোনাক মই ইয়াতে দেখাই দিওঁ তো এইটো ফ্ৰণ্ট ভিউ হৈ গ'ল এইটো আপুনি ৰাইট ছাইডৰ ড্ৰাইভাৰৰ ছাইডৰ ভিউ হয় যোনটো ৰাইট ছাইডৰ ভিউ হয় এইটো আপোনাৰ লেফ্ট ছাইডৰ ORVMখনৰ ভিউ হয় আৰু এইটো ৰিয়েৰ ভিউ হয় নাও এতিয়া যদি আপুনি লেফ্ট আৰু ৰাইটটো একেলগে চাব বিচাৰিছে সেইটো আপুনি কৰিব পাৰে জাষ্ট এই বাটনটো ক্লিক কৰি দিয়ক আৰু আপুনি লেফ্ট ছাইড আৰু ৰাইট ছাইডৰ ORVMৰ থ্ৰু দি আপুনি দুইটা ভিউ নিজৰ ডিছপ্লেখনত এনেকৈ চেক আউট কৰি থাকিব পাৰে এইটো হৈ গ'ল আপুনি এই ডিছপ্লেখন দি অপাৰেট কৰিবলৈ এতিয়া যদি আপুনি ৰিভাৰ্ছ কেমেৰা লগাই দিয়ে তো লগোৱাৰ লগে লগে আপুনি এনেকৈ ভিউটো আপোনাৰ ইনষ্টেণ্টলি ইয়াত অন হৈ যাব এইটো ৰিভাৰ্ছ কেমেৰাত ৰিভাৰ্ছ গিয়াৰটো যদি মই পাৰ্কিঙত লৈ গুচি যাওঁ অলপ দেৰি কাৰণে ই আপোনাক নটিফিকেশ্যন দি ৰাখিব তাৰপিছত ই নিজে নিজৰ যোনটো অৰিজিনেল ফৰ্মেট হয় তালৈ এনেকৈ গুচি আহে কিন্তু আকৌ আপুনি এনেকৈ কৰি পেলাই যদি ৰিভাৰ্ছ গিয়াৰটো লগাই দিয়ে ৰিভাৰ্ছ গিয়াৰ লগোৱাৰ লগে লগে ইনষ্টেণ্টলি এই বস্তুটো এক্টিভ হৈ যায় নাও
দিছ ইজ অল এবাউট দ্য 360 কেমেৰা তো অকল 360 কেমেৰাটো ইয়াত হোৱা নাই ইয়াত আপোনাৰ লগতে হৈছে কি য়েছ অডিঅ' আপগ্ৰেড তো অডিঅ' আপগ্ৰেডৰ কাৰণে হোপফুলি কপিৰাইট নালাগিলে হ'ল অকণমান গান এটা আপোনাক মই শুনাই আছোঁ যদি অডিঅ'টো সিমানটোৱে ক্লিয়াৰ আহে দেন আপোনালোকে বহুত বেছি ধুনীয়া পাব মানে বেছটো যোনটো আমাক লাগে ন ফৰ্চুনাৰত সেই বেছটো ইয়াত এনহেঞ্চ হৈ পেলাই ওলাই আহিছে তো তাৰ কাৰণে আমি কি কৰোঁ আমি ভিডিঅ'ত যাওঁ এইটো গান ਤੰਜਰੀਜ ਬੁੱਢੇ ਹੋਇਆਂ ਨੂੰ ਕਈ ਕੁਝ ਕੀਤਾ ਆ ਟੀਚ ਅਸੀਂ ਕਰਦੇ ਆ ਆਪਣੀ ਤੇ ਲੋਕਾਂ ਦੇ ਵੀ ਸਾਡੇ ਆਪਣੇ ਕੰਟਰੈਕਟ ਤੇ ਆਪੀ ਦੇ ਵਿੱਚ ਲੱਗੀ ਫੁੱਲ ਮੌਜ ਆ ਸਟੇਰ ਕੀਤੀ ਸੌਸ ਆ ਕਰਾਉਂਦੇ ਬਸ ਜਾਮ ਹੁੰਦੇ তো এইখিনি আছিলে এখন ফৰ্চুনাৰ যোনটো আপোনাৰ একদম মিনিমাম আপডেট হৈছে মানে একো তাম ঝাম এক্সট্ৰা যি টি বস্তু একো কৰা যোৱা নাই গাড়ীখনত বাছ সৰু সুৰাকৈ আপোনাৰ একদম সৰু সুৰা বস্তু কিছুমান লগাই পেলাই গাড়ীখনৰ কোৱালিটিটো ইম্প্ৰুভ কৰা গৈছে তো এইখিনি বস্তু এখন ফৰ্চুনাৰত কৰা আছিলে আচ্ছা মই আপোনালোকক এটা বস্তু দেখাই দিওঁ যে ইয়াৰ যোনটো ৰিভাৰ্চৰ লাইট আছে সেইটো কেনেকৈ জ্বলে সেইটো বস্তু আপোনালোকে চেক আউট কৰি লওক সো এইখিনি আছিলে এখন ফৰ্চুনাৰত মানে কাষ্টম ৱৰ্ক মানে সৰু সুৰাকৈ কাম কৰা আছে জাষ্ট টু ইম্প্ৰুভ দ্য কোৱালিটি মানে ড্ৰাইভ কোৱালিটি ইম্প্ৰুভ কৰিবৰ কাৰণে ছেফটি মেজাৰ্ছ আৰু অডিঅ' কোৱালিটি মানে আপুনি যেতিয়া গাড়ী এখন অ'ন কৰে তেতিয়া ডেফিনেটলি তাত এনেকুৱা বস্তু কৰি ল'ব লাগে যোনটো দি আপুনি নিজে কমফৰ্টেবল থাকক গাড়ীখন ইউজ কৰোঁতে তো এই তেনেকুৱাই কিছুমান কাম এখন গাড়ীত কৰা গৈছে আশা কৰিছোঁ যে আপোনালোকে ভিডিঅ'টো চাই পেলাই ভাল পালে আৰু যি মই আপোনালোকক দেখালোঁ সেই বস্তুখিনি বুজি পালে আৰু যদি আপুনিও ফৰ্চুনাৰখনত একদম ল' বাজেটত কিবা কাম কৰাব খুজিছে তেনেহ'লে এইখিনি বস্তু আপুনি কৰাব পাৰে অলপ ড্ৰাইভিং কোৱালিটিটো আপোনাৰ অ'নাৰশ্বিপ এক্সপিৰিয়েঞ্চটো কি হৈ যায় যে ইম্প্ৰুভ হৈ গুচি যায় চ' প্ৰাইজৰ কাৰণে বহুতে কমেণ্ট কৰিব যে প্ৰাইচ কওক তো প্ৰাইচখিনি মই ডেছক্ৰিপশ্যনত লিখি থৈ দিছোঁ আপোনালোকে তাত গৈ পেলাই প্ৰাইচখিনি এই পাৰ্টিকুলাৰ প্ৰডাক্টছখিনি চেক আউট কৰি ল'ব পাৰে আৰু কণ্টেক্ট নম্বৰো দিয়া আছে তাতো আপোনালোকে কল কৰি পেলাই গোটেই ইনফৰ্মেশ্যন কালেক্ট কৰি ল'ব পাৰে তো যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব কমেণ্ট ডাউন কৰিব ভিডিঅ'টো নিজৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব চ' ডেটছ ইট দিছ ইজ মি আজিম চাইনিং অফ বাই বাই